নমস্কাৰ আপোনালোকে আমাক ফুলাৰ আলবিলৈ প্ৰথম খণ্ডটোত যিদৰে সঁহাৰি আগবঢ়ালে তাৰ বাবে আমি ফুলাৰ আলবিলৈ তৰফৰ পৰা চিৰকৃতজ্ঞ। তেনেহ'লে বলকচোন আজি আমি আৰম্ভ কৰোঁ ফুলাৰ আলবিলৈ দ্বিতীয় খণ্ডটো। ৰ'ব দ্বিতীয় খণ্ডটো আৰম্ভ কৰাৰ আগতে আমি আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ কেইখনমান নতুন মুখ। এয়াতো আপোনালোকে সকলোৱে চিনি পাইছেই কিজানি, ফুলা আৰু মালতী। আৰু এয়া ফুলা আৰু মালতীৰ একমাত্ৰ যি মনালিছা। আশে পাশে থকা ২-৪জন ল'ৰা মনালিছাৰ বাবে বৰ ফিদা। আৰু এয়া হ'ল আমাৰ মৰমৰ দেও, এসময়ত দুৰ্দান্ত প্ৰেমিক। আৰু এয়া আমাৰ বাবলু, দেও একমাত্ৰ ল'ৰা। তাৰ বিয়া পতাৰ বৰ হেঁপাহ, কিন্তু কি হ'ব, বাপেক যদি যায় পূবে পুতেক যায় পশ্চিমে। তেনেহ'লে বলকচোন আজি আমাৰ কাহিনীটো আৰম্ভ কৰোঁ। বাটটো ইমান লেতেৰা হৈ আছে, দুৱাৰখনো মানে কোনো এতিয়ালৈকে খোলা নাই। মালতী দেখোন, এই ঘৰটো ইয়াতে হ'বলা তোমাৰ? এই ওচৰে সাতখলি গাঁৱত পূজা এখন আছে, তাৰ পৰা আহোঁ। এই ইমান বেয়া ৰাস্তা ঘাট পদূলি এইবিলাক, নক'ব আৰু। বহুত দিনৰ মূৰত লগ পালো আপোনাক। তই কিন্তু আগৰ দৰে আছা দেই। কিয় তেনেকে কয় ন? মালতী, মই যায়ে থাকো নেকি? চাহ খাবলৈ মন নাই, তই জোৰ কৰিছ যেতিয়া। বোলা মাৰ ঘৰৰ ওচৰৰে সম্পৰ্কীয় দাদা। মালতীৰো মোলৈ মৰমটো কমা নাই বাৰু। যাচোন এই চকীখন লৈ আহক। হয়। পিছে ঘৰটো মোৰ শহুৰৰ ঘৰৰ ওচৰতে হ'ল নেকি? মানে শহুৰৰ ঘৰ তাত ঠিক নহয় বাৰু। আপোনালোকৰ শহুৰৰ ঘৰ নাপাওঁতে এই শিৱ মন্দিৰৰ পানী টেংকিটো যে আছে, তাৰ কাষেৰে এটা ৰাস্তা আছে নহয়, সেইটো ফালে অকণমান সোমাই আহিয়ে পায় আৰু। এই এনেকে মানে সৰু সুৰাকে পূজা পাতল কৰি কিবাকে চলি আছো আৰু। ঠিকে আছে বাৰু। হয়, আপোনালোকৰ পৰিয়াল এতিয়া কোন কোন আছে বাৰু? পৰিয়াল আমি 4টাই আছো। 4টা? মানে ল'ৰা এটা, ছোৱালী এটা। মালতী, হয়। বৰ সুখী পৰিয়াল। নাই, টেবুল নালাগে, ঘৰৰে মানুহ হৈ যাব।
খালি খালি চাই হ'ল একো নাই ঘৰৰে মানুহ আহি থাকিম মাজে সময়ে তেতিয়া আকৌ ঠিক আছে এই ৰাতিপুৱা এই এনেকুৱা কাঢ়া চাহ একাপ লাল চাহ একাপ এই স্বাস্থ্যৰ কাৰণে বৰ উপকাৰী হা? এইয়া চাৱা এই যুদ্ধ কৰিছে নেকি এই মানে বৰ দিগদাৰ হৈছে হয় আপুনি অলপ বহকচোন হয় ঠিক আছে বাৰু হয় চাহ কিন্তু বেজ বনাইছা দেই মালতী যাই থাকো পিছে এতিয়া হা যেতিয়া চিনাকি হ'লে যেতিয়া আহি থাকিম মাজে মই আহি থাকিব আপুনি আহিলে মোৰ আকৌ ভাল লাগিব আহিব কিন্তু দেই আহিছো এই ৰাস্তাটো মানে ইমান বোকা হৈছে যাবা অশান্তি অ মা মা আহিলো আহিলে মাহীহঁতৰ ভাল তোমাৰ ভালে আছে ভাল কৰি দিছো বিচনাখন ভালে মায়ে দাদাহঁত গৈছে এই মৰা ঘুমে উঠা নাই এতিয়ালৈকে কিবা খাবা আছে নে নাই মোৰ টিউচন আছে এতিয়া আহি বুলি গমে নাপালো নহয় মই বনাই লওঁ কিবা নালাগে দে মোৰ দেৰি হৈছে দেৰিয়ে হ'ব ক'ৰবাত নালাগে দে সেইদিনাও দেৰি হৈছে যাওঁ দে মায়ে আহি মই বনাই থওঁ তই আহি পেলাই খাবি তই চাহটো লৈ যাবি আকৌ যাওঁতে বৰষুণ দিব অ মাই মোৰ ৰঙা স্কুটিটো কাটে আলাদা আছে চাইচোন অ মা মই যাওঁ চেনি লৈ আহিবি আহোঁতে আৰু সোনকালতে আহিবি চাইছো দে ভালকে যাবি খোৱাটো লৈ যানে লৈছো আছে চালা বুঢ়াটো ইমান দিন গ'লো বিয়াখন পাতি দিয়া কথা এই অলগতো বুঢ়াটোৰ কাৰণে মোৰ এমুখা হৈছে পেপাৰখন বাৰু ক'ত থাকিল আজি বেটা এটা কাপোৰ ধুৱাই হোৱা নাই এই লগত পেপাৰখন ক'ত আছে এই তাতে আছে ৱালত আজিৰ হেডলাইন হা ফুলশয্যাৰ ৰাতিৰ দিনাই পত্নীৰ হেঁচাত প্ৰাণ গ'ল পতিৰ ইচ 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 কি দিনকাল যে পৰিল কালৰ কাল বিপৰীত কাল এই হৰিণাই চেলেকে বাঘৰ গাল ইচ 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 চাউটা বুঢ়াটো তাৰ পৰা মোচন ইচ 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 এই বাতৰি কাকত চাকত এইবিলাক চাব নোৱাৰা হ'ল মুঠতে কেৱল নিউজ পাবি কাটি কোনে নিলা পৰকীয়া প্ৰেম সেইবিলাকে নিউজ এই অলগদ্ধ
তই যি তোৰ কাপোৰখিনি ধুই আনিলি মোৰখিনি কোনে ধুব হা এইগিলা মই নলওঁ হা নৰা তই চালা ভোকেৰি বুঢ়া নিজৰ কাপোৰখিনি নিজে ধুই ল'বা নহয় মই এনে দেৰি হৈছে যাবা লাগি হেই বাচ্চা এই ৰাতি চুৱা বাচন কোনে ধুব হা ৰাতি চুৱা বাচন কোনে ধুব এই মনৰ গিলা ধুই লওঁ হা মই বাচন ধুব লাগে হেৰ' তাক মই ইমানকৈ কৈ থাকোঁ ঘৰত এজনী মাইকী মানুহ লাগে সেই খাৰ কথা হ'লে তাৰ কোনো কাম খাৰ নাই কি কৈছা দেউতা কথাটো মই নভবা নহয় সেইকাৰণে কৈছোঁ তোমাৰ কাৰণে বোৱাৰী এজনী আলু ধুনীয়া ল'বা এই অসভ্য তোৰ লাজ লগা নাই বাপেৰ আগত এইবিলাক কথা ক'বা তোৰ লাজ লগা নাই হেৰ' শুন তই চাচোন তোৰ যদি আজি এজনী মা থাকিলে হয় কিমান মৰম কৰিলে হয় তোক হয়নে তোক ভাত খুৱাই দিলে হয় কাপোৰ কানি ধুই দিলে হয় না হয়নে ভোকেৰি বুঢ়া ইমান বুঢ়া হ'ল আহি দুদিনৰ জোৰ কমাই নাই এই অভদ্ৰ জাত মূৰ্খ জাত ভাল কথা ক'লে বুজি নাপোৱে এই ফুল কোমলীয়া বাপেকটো কিনকে জীৱন কটাইছি সেইটো সি দেখা নাই ফুল কোমলীয়া বাপেকটো থাকোঁতে সি বিয়া পাতে অ' ই যদি সঁচাকে কৈ নাই মোৰ কি হ'ব এই অভদ্ৰ কৈ দিছো কিন্তু তোক যদি তই বিয়া পাতা না তোক তেজ্য তৃপ্ত কৰি এৰিম মই